আজি মই মোৰ ইভিনিং টো এটা ধুনিয়া ভিডিও বনাম মই আজি দেখুৱাম যে মই মোৰ ইভিনিংত কি কি খাওঁ চাও মই পকৰা লৈছো পিঠা লৈছো আৰু কল লৈছো এতিয়া মই খোৱা আৰম্ভ কৰো হেলদি কল দিছে খাবলে তো ইয়াতে মোৰ গাৰ্ডেনখন আছে আপুনি চাওক কি ধুনীয়া ধুনীয়া ফুল ফুলি আছে এইবিলাক বেলেগ বেলেগ টাইপৰ ফুল আছে মানে বহুত বিভিন্ন প্ৰজাতিৰ ফুল আছে ইয়াতে আৰু আপুনি এতিয়ালৈকে যদি মোৰ চেনেলটোক ছাবস্ক্ৰাইব কৰা নাই মোৰ চেনেলটোক ছাবস্ক্ৰাইব কৰক টিল দেন বাই বাই